শিৱসাগৰ তথা অসমবাসীৰ বাবে এটা ভাল লগা খবৰ সেয়া হৈছে শিৱসাগৰ জিলাৰ গেলেকীৰ নিবাসী এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰই ৰিলায়েন্স ফাউণ্ডেশ্যন য়ং চেমছত তেওঁ স্থান লাভ কৰিছে তেওঁ নিৰ্বাচিত হৈছে তেওঁ সৰুৰে পৰা ফুটবল খেলাৰ আচলতে অভ্যাস আৰু বৰ্তমান অষ্টম শ্ৰেণীত অধ্যয়নত হৈ থকা সেই ছাত্ৰজনৰ নাম হ'ল নিবিৰ নিবিৰ শইকীয়া মোৰ কাষত বৰ্তমান নিবিৰ শইকীয়া আছে এই নিবিৰ শইকীয়াই দুভৰিৰ আচলতে যাদু দেখুৱাবলৈ সক্ষম হৈছে ফুটবলত যি পাৰদৰ্শিতা তথা দক্ষতা দেখুৱাবলৈ সক্ষম হৈছে তাৰ বাবে তেওঁ নিৰ্বাচিত হৈছে ৰিলায়েন্স ফাউণ্ডেশ্যন য়ং চেমছলৈ আৰু মই পোনে পোনে নিবিৰ শইকীয়া ওচৰলৈ যাম লগত তেখেতৰ পিতৃও আছে পি পিতৃ অশ্বুক শইকীয়া মই পোনপ্ৰথমে জানিব বিচাৰোঁ

মুম্বাইত তিল হৈছিলে তিনিটা তাৰপৰা অসমৰ কেইগৰাকী নিৰ্বাচিত হৈছে অসম তুমি নিৰ্বাচিত হৈছে কি কি সুবিধা থাকিব কিবা কৈছেনে সেইবোৰ কোৱা নাই কেইবছৰৰ কাৰণে চুক্তিবদ্ধ হৈছে ছবছৰ বাবে তুমি কেতিয়াৰ পৰা ফুটবল খেলি আহিছা ক্লাছ থ্ৰীৰ পৰা ক্লাছ থ্ৰীৰ পৰা আৰু এতিয়া অষ্টম শ্ৰেণীৰ পৰা প্ৰতিযোগিতা বেলেগ ক'ৰবাত ক'ৰবাত পৰিছে নেকি আগত ক'ৰবাত ফুটবল খেলত অংশ লৈছা ফুটবল খেল মই খেলিছোঁ শিৱসাগৰতে খেলিছোঁ তাৰপিছত গুৱাহাটীত বিলিক্স ধৰি খেলিছোঁ আৰু এতিয়া মই গুৱাহাটী একাডেমীত আছিলোঁ গুৱাহাটী ষ্টেট একাডেমীত তাৰপৰা আগলৈ কি হোৱাৰ আশা আছে আগলৈ ভালকৈ ফুটবল খেলি আগবাঢ়ি যোৱা যেনেকৈ অসমৰ এগৰাকী দক্ষ ফুটবলাৰ সুৰিদিনা অৱসৰ ল'লে সুনীল চেত্ৰী তেনেধৰণে আৰু বিশ্ববিখ্যাত বহু ফুটবলাৰ আছে তেনে তেওঁলোকৰ দৰে আগবাঢ়ি যাব মই হয় হয় তেনেকৈ তেনেকৈয়ে ভাবিছোঁ হয় ডাঙৰ হয় তেনেকৈ খেলিম বুলি মোৰ কাষত তেখেতৰ দেউতাক আছে অশুত শইকীয়া মই জানিব বিচাৰিম আপোনাৰ ল'ৰাটোৱে কি ধৰণে নিৰ্বাচিত হৈছে এটা ভাল লগা কথা ই মানে সৰুৰ পৰাই খুব ভালকৈ খেলি আছিল তাৰপিছত মানে এই আমাৰ ইয়াৰ পৰা গুৱাহাটীত এটা চিলেকশ্যন হৈ গুৱাহাটী এটা মানে অসম ষ্টেট ফুটবল একাডেমী বুলি তাত খেলি আছিলে খেলাৰ পৰা তাৰে মানে প্ৰায় মানে পঠালে নাহৰকটীয়াত ট্ৰাইল হৈছিলে নাহকটীয়াৰ পৰা দুলীয়াজনত ট্ৰাইল হ'ল দুলীয়াজনৰ পৰা ডাইৰেক্ট মুম্বাইত ট্ৰাইল হ'ল মুম্বাইতে মানে অসমৰ পৰা ইয়াকে চিলেকশ্যন কৰিলে তাৰপৰা সেয়াই আৰু এতিয়া মানে তেৰ অহা মাহৰ তেৰ তাৰিখে এই তেৰ তাৰিখে মুম্বাইত জইন কৰিব এটা নামী যিটো ফাউণ্ডেশ্যনৰ কথা কৈছে যথেষ্ট নামি

হয় সঁচাকৈ ভাল লগা খবৰ তেওঁৰ দেউতাকে যথেষ্ট কষ্টৰে তেওঁ পঢ়াই আছে আৰু তেওঁ নিবিড় শইকীয়াই তৃতীয় শ্ৰেণীৰ পৰাই ফুটবল খেলা বুলি সদৰি কৰিছে আৰু মই পুনৰ তোমাক অভিনন্দন অভিনন্দন জনাইছোঁ পুনৰবাৰ আৰু নিশ্চয় ভাল লাগিছে এই খবৰ পাই তোমাৰ সতীৰ্থ আৰু কোনোবা এনেধৰণৰ প্ৰতিযোগিতাৰ বাবে বা নিৰ্বাচিত হ'বৰ বাবে তেওঁলোকে গৈছিলে নেকি কিমানজনে অংশগ্ৰহণ কৰিছিলে মোৰ লগত গৈছিলে আমাৰ অসমৰ আঠজনমান গৈছিলে তাৰ ভিতৰত তুমি কেইবছৰৰ বাবে ছবছৰ ছবছৰৰ বাবে চুক্তি হৈছে সঁচাকৈ ভাল লগা খবৰ ছবছৰৰ বাবে ৰিলায়েন্স ফাউণ্ডেশ্যন য়ং চেমৰ বাবে তেওঁ চুক্তিবদ্ধ হৈছে তেওঁক লৈছে ছবছৰৰ বাবে আৰু আচলতে এই খবৰে স্বাভাৱিকতে শিৱসাগৰবাসী তথা তেওঁৰ যি স্কুলত বৰপাত্ৰ দৌল হাইস্কুলত অধ্যয়নৰত হৈ আছে সেই স্কুলৰ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীৰ লগতে শিৱসাগৰবাসী এই খবৰত আচলতে উৎফুল্লিত হৈ পৰিছে